Hi friends, I'm dear students, welcome back to my YouTube channel Chapter Sambi. My Chapter Sambi is a good one. I am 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 a দেখা পোৱা ঘটনা আৰু এই ঘটনাটো সম্পৰ্কে আমি ইয়াত আলোচনা কৰিম সৰু কথা মানে শর্ট ভিডিঅ' হ'ব গতিকে গোটেইখিনি কথা অলপ ডিটেইলছে জানিলে ভাল হ'ব টিন্ডেল এফেক্ট এইটো আমি অসমীয়াটো টিন্ডেল প্ৰভাৱ বুলিয়ে কওঁ ইয়াত বেলেগ একো নাই টিন্ডেল কিন্তু পোহৰক দেখা নাপাওঁ টিন্ডেল এফেক্ট হৈছে এনেকুৱা এটা পৰিঘটনা যাৰ যোগেদি আমি পোহৰক গতিবস্তু দৃশ্যমান হৈ পৰে কেতিয়াবা যদি চাই যে এটা কোঠালি য'ত সঁহাৰি আবৃত হৈ আছে আৰু তাত যদি সৰু ফুটা এটাৰে সূৰ্যৰ পোহৰ এটা পাৰ হৈ গৈছে তেন্তে পোহৰৰ যিটো পথ এই পথত থকা ক্ষুদ্ৰ কণিকাবিলাক কি হৈ থাকে কপি থকা দেখা পাওঁ আৰু ক্ষুদ্ৰ কণিকাবিলাক কপি থাকে অৰ্থাৎ তাৰ পৰা পোহৰৰ যিটো গতিপথ এই গতিপথটো কি কৰে দৃশ্যমান হৈ পৰে ঠিক একেদৰে যদি বহুত কুঁৱলি দি থাকে কুঁৱলিৰ মাজেৰেও পোহৰৰ ৰশ্মি পাৰ হৈ গ'লে আমি পোহৰৰ যিটো গতিপথ এই গতিপথটো দেখা পাওঁ বা কেতিয়াবা ধূলিৰে বহুত আবৃত অঞ্চলত বা ধূলি থোৱা চলি থকা যদি সৰু কিৰণ এটা সৰু পথ এটাতে পোহৰ ৰশ্মি অগ্ৰসৰ হয় তেতিয়াও পোহৰ ৰশ্মিটোৰ গতিপথ আমি দেখা পাওঁ অৰ্থাৎ কলয়দীয় দ্ৰৱৰ মাজেৰেও কলয়দীয় দ্ৰৱৰ মাজেৰেও আমাৰ কি হয় যে পোহৰৰ ৰশ্মিৰ গতিপথ দৃশ্যমান হৈ পৰে বা আমি দেখা পাওঁ আৰু ইয়াকে আমি টিন্ডেল প্ৰভাৱ বুলি কওঁ টিন্ডেল এফেক্ট মিনচ সূৰ্যৰ পোহৰৰ সৰু কিৰণ এটা যেতিয়া আমাৰ কি হয় ঠোহাৰে আবৃত ৰুম বা বন্ধ কোঠালি এটা সৰু ফুটাৰ দ্বাৰে যদি অগ্ৰসৰ হয় তেতিয়া সেই পোহৰৰ ৰশ্মিটোৰ গতিপথ কি হয় দৃশ্যমান হৈ পৰে আৰু ইয়াকে আমি টিন্ডেল প্ৰভাৱ বুলি কওঁ গতিকে সৰু কথা হ'লেও সৰু সৰু ভিডিঅ'ৰ যোগেদি আমি ডাঙৰ ডাঙৰ কথা শিকিব লাগিব গতিকে শ্বৰ্ট ভিডিঅ' হওক কিন্তু শিকিব লগা কথাখিনি যাতে আমাৰ ইম্পৰ্টেণ্ট হয় আৰু সেইকাৰণে মই এনেকুৱা শ্বৰ্ট ভিডিঅ'ৰ কথা সদায় লৈ আহিবলৈ চেষ্টা কৰিম যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে উপকৃত হ'ব পাৰে লগতে আমাৰ ডাঙৰবিলাকো অলপ কথা জনা হয় যি নহওক আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ আৰু পৰৱৰ্তী পুনৰ এটা সৰু টপিক লৈ মই আগবাঢ়িম পৰৱৰ্তী ভিডিঅ'লৈকে তেতিয়ালৈকে আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু লগতে নিজৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব বুলি আশা থাকিম লাইক কমেণ্টৰ যোগেৰে জনাব ধন্যবাদ থেংক ফৰ ৱাচিং